যেহেতু তুমি জানা যে মোৰ সদায় চেষ্টাটো এইটোৱে হয় যে এই চেনেলটোৰ ওপৰত মই কিছুমান এনেকুৱা লেজিটিমেট অপৰচুনিটিজ আনিবলৈ পাৰোঁ যিটো থ্ৰুদি তুমি ন' মেটাৰ হয়তো তুমি ষ্টুডেণ্ট হ'বলৈ পাৰা হয়তো তুমি জব কৰি থাকিবলৈ পাৰা তুমি পেৰেলেলি ছাইড বাই ছাইড কিবা এটা কৰি পেলাই নিজৰ কাৰণে আগলৈ কিবা এটা বিল্ড কৰিবলৈ পাৰা আৰু বহুত ভাল এটা ইনকাম তুমি এমাউণ্ট এটা ঘটি পেলাই নিজৰ লাইফটো নিজৰ ফেমিলি লাইফটো অবভিয়াছলি ইম্প্ৰুভ কৰিব পাৰা চ' মোৰ চেষ্টা সেইটোৱে হ'ল আৰু আজি এই ভিডিঅ'টো এনেকুৱা এটা ভিডিঅ' হ'বলৈ গৈ আছে মই এটা অপৰচুনিটিৰ কথা ক'বলৈ গৈ আছোঁ যোনটো বিষয়ে বহুত মানুহ এৱেৰ হয় অলৰেডি বাট এনেকুৱা মানুহ আছে বহুত মানে স্কোপ বাকী আছে এইটো স্পেচত ঠিক আছে এতিয়াৰ পৰা যদি মই ভিডিঅ'টো বনোৱা চোৱাৰ পিছৰ পৰাই যদি তুমি ইমপ্লিমেণ্ট কৰিবলৈ লোৱা বস্তুবিলাক তেতিয়াহ'লে বহুতখিনি মানে আগবাঢ়িবলৈ পাৰিবা এই স্পেচটো ভিডিঅ'টো পেৰেলেলি নিজৰ যিটো কাম কৰি আছা সেই কামটো এৰিবলৈ নালাগে তাৰ লগে লগে তুমি এই কামটো ষ্টাৰ্ট কৰিব পাৰা সৰু স্কেলৰ পৰা আৰু আগলৈ গৈ পেলাই অবভিয়াছলি ডাঙৰ স্কেলত মানে তুমি ব্ৰট আপ কৰিব পাৰা ঠিক আছে চ' মই আগবঢ়াৰ আগত ভিডিঅ'টো মই এটা কথা ক'বলৈ বিচাৰোঁ যে মই নিজৰ চেনেলৰ এনালিটিক্স ছেকশ্যনটো চেক কৰিছিলোঁ আৰু মই বহুত বেছি শ্বক হৈ গৈছোঁ যে মোৰ ৰেগুলাৰলি ভিডিঅ'জবিলাক যিবিলাক আহি আছে সেইবিলাক মানুহে বহুত চাই আছে কিন্তু 93%ৰ ওপৰত মানুহে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চ' এই বস্তুটো এটা মোৰ বহুত বেয়া লাগিলে যে মোৰ ভিডিঅ'জবিলাকৰ পৰা মানুহে ভেলুটো লৈ আছে মই নকওঁ কেতিয়াও যে ছাবস্ক্ৰাইব কৰি দিয়া মই বেছিভাগ তেনেকৈ খুজি নাথাকোঁ লাষ্টৰ পিনে মই কৈ পেলাই থৈ দিওঁ যে চেনেলটো যদি নতুন আহিছে ছাবস্ক্ৰাইব কৰি দিবা বুলি চ' বহুতখিনি মানুহে লাষ্টৰ পিনে নাচাইগৈ কিন্তু যোনখিনিয়ে চায়ো সেইখিনি চাই পেলাই থৈ দিয়ে ছাবস্ক্ৰাইব নকৰে চেনেলটো তোমাৰ কাৰণে এটা সৰু কথা হ'বলৈ পাৰে বাট মোৰ কাৰণে বহুত ডাঙৰ কথা হয় কাৰণ কি মই ৰেগুলাৰ বেচিছত ট্ৰাই কৰোঁ যে কি মই নতুন বস্তু আনি পেলাই শিকাবলৈ পাৰোঁ মোৰ অডিয়েঞ্চটো যিটো থ্ৰুদি তেওঁলোকে ভেলিউ পাবলৈ পাৰে ঠিক আছে আৰু সেই মটিভেশ্যনটো আনিবলৈ অবভিয়াছলি মোৰ তোমাৰ লগটো লাগিব আৰু সেই মটিভেশ্যনটো যাতে মোৰ আগলৈও থাকে মই এনেকৈ বহি পেলাই যাতে ভিডিঅ'বিলাক ভেলুৱেবল ভিডিঅ' আনিবলৈ পাৰোঁ বনাই থাকিবলৈ পাৰোঁ সেই যাতে মই পুsh এটা পাওঁ পিছৰ ফালৰ পৰা সেই ছাবস্ক্ৰাইবাৰ বেচটো দেখি পেলাই লাইকছটো দেখি পেলাই বা কমেণ্টছটো দেখি পেলাই চ' সেইটো কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা এতিয়া বেছি একো নেথাকো আৰু ভিডিঅ'টোত আগবাঢ়ো চ' যিটো স্পেচৰ কথা মই কৈ আছোঁ য'ত তুমি এতিয়াৰ পৰা কাম কৰা ষ্টাৰ্ট কৰিবলৈ পাৰা ডেট ইজ ভাৰ্চুৱেল এছিষ্টেণ্ট ঠিক আছে বহুত মানুহ এৱেৰ হয় বাট বহুত মানুহ এতিয়ালৈকে আনএৱেৰ হয় এই স্পেচটোৰ কথা যে ভাৰ্চুৱেল এছিষ্টেঞ্চ বুলিও এটা মানে স্পেচ আছে য'ত তেওঁলোকে মানে নিজৰ ফ্ৰিলেন্সিং জাৰ্নিটো ষ্টাৰ্ট কৰিব পাৰে পইচা পাতি ঘটা জাৰ্নিটো যাতে ষ্টাৰ্ট হৈ যায় সেইটো এটা মানে ধৰা সৰু লেভেলৰ পৰা সেই মানুহবিলাকে মানে বহুত মানুহে মানে এইটো কথা নাজানে ঠিক আছে চ' ভাৰ্চুৱেল এছিষ্টেণ্ট কি হয় চব কথা মই ডিটেইলত ক'ম কেনেকৈ ৰিচ আউট কৰিব পৰা কিমান টকা পইচা পাবা চ' ভিডিঅ'টো লাষ্টলৈকে চাই থাকিবা একদম মানে উৎপাত কৰিবলৈ দৰকাৰ নাই লাহে লাহে চাই যোৱা বস্তুবিলাক চব গম পাই যাবা চ' ভাৰ্চুৱেল এছিষ্টেণ্ট এনেকুৱা এজন মানুহ হয় যোনে ডাঙৰ ডাঙৰ কোম্পানীজ হওক বা ডাঙৰ ডাঙৰ মানে ধৰা যোনবিলাক ক্ৰিয়েটাৰ্ছ আছে ফৰ এক্সাম্পল ইউটিউবাৰ্ছ আছে ঠিক আছে চ' তেওঁলোকৰ বিহাফত মানে কাম কৰে ঠিক আছে কিছুমান এনেকুৱা বস্তু আছে এজন ধৰা ডাঙৰ ইউটিউবাৰ আছে সেই ইউটিউবাৰজনৰ ইমেইলছবিলাক আহি থাকে বহুত ধৰণৰ কলছ আহি থাকে বহুত ধৰণৰ মেছেজেছ আহি থাকে ইনষ্টাগ্ৰামত মেছেজ আহে তাৰপিছত হোৱাটছএপত মেছেজ আহে ফেচবুকত মেছেজ আহে ৰাইট চ' সকলো মেছেজেছ আহি থাকে ৰাইট চ' তাত সেই মানুহজনে বহি পেলাই যদি এতিয়া চব কমেণ্টছৰ ৰিপ্লাই দিব চব মেছেজৰ ৰিপ্লাই দিব ক'ৰ পৰা ব্ৰেণ্ডছ আহি আছে ব্ৰেণ্ডে আজিকালি ইমেইলছৰ থ্ৰুদি বেছিভাগ ৰিচ আউট কৰে ৰাইট চ' সেই মানুহজনৰ বহি থাকিবলৈ মানে চাই থাকিবলৈ সেইবিলাক সময় নাই ঠিক আছে চ' য'ত সেই মানুহজনৰ সময় নাইকিয়া হৈ গ'ল তাত সময় দিয়া হয় ভাৰ্চুৱেল এছিষ্টেণ্টৰ পৰা ঠিক আছে তাত সময় দিয়ে সেই ভাৰ্চুৱেল এছিষ্টেণ্ট বোলা মানুহজনক চ' এতিয়া কি কাম হৈছে মই লাইভ তোমাক দেখাই দিম মই এতিয়া ফাইবাৰত যাম ফাইবাৰত গৈ পেলাই দেখাই দিওঁ যে সেই মানুহজনৰ আচলতে ভাৰ্চুৱেল এছিষ্টেণ্টৰ কাম কি হয় ঠিক আছে চ' ফাইবাৰত মই আহি গ'লোঁ ফাইবাৰত মই ইয়াত খালি ভাৰ্চুৱেল এছিষ্টেণ্ট বুলি চাৰ্চ কৰিলোঁ বহুত ধৰণৰ ৰিজাল্টছ ওলাই গ'ল চোৱা ভাৰ্চুৱেল এছিষ্টেণ্ট ভৰি আছে ইয়াত ঠিক আছে ভৰি আছে মানে কি স্কোপ আছে ঠিক আছে 28,000 প্লাছ ৰিজাল্টছ 28,000ৰ ওপৰত প্লাছ ৰিজাল্ট আছে এতিয়া নাম্বাৰটো দেখিলে ভয় খাই যাব নালাগে বা ইমান কম্পিটিশ্যন আছে আমি কেনেকৈ কৰিম ৰাইট এইটো একোৱেই নহয় নাম্বাৰটো ঠিক আছে ইণ্ডিয়াৰ তুমি পপুলেশ্যন চোৱা আৰু এইটো চোৱা যে ৰিজাল্টছত কিমান ওলাইছে 28,000 একোৱেই নহয় চিধা চিধি ক'ব গ'লে ঠিক আছে বাকীবিলাক যদি আমি চাবলৈ যাওঁ যেনে ভিডিঅ' এডিটিং চাবলৈ যাওঁ গ্ৰাফিক ডিজাইনিং চাবলৈ যাওঁ চ' তাতছেতো মানে বহুত কমেই হয় এইটো বস্তু চাবলৈ গ'ল ঠিক আছে এতিয়া ভাৰ্চুৱেল এছিষ্টেণ্ট মই নাজানো ইয়াত কপিৰাইট আহে নে কি আহে মই গম নাপাওঁ এইটো যদি মই খুলি পেলাই দেখাওঁ বাট তথাপিও একো নাই মই খুলি পেলাই দেখাই আছোঁ ইয়াত ঠিক আছে চ' ফৰ এক্সাম্পল আমি ফাৰ্ষ্ট মানুহজনতে ক্লিক কৰিলোঁ ঠিক আছে চ' আপোনাৰ এইজ পাকিস্তান নহয় ইয়াত ফাইবাৰত মই এটা কথা কৈছোঁ ফ্ৰিলেন্সিং বেছিভাগ মানে পাকিস্তানৰ মানুহে কৰে ঠিক আছে ইয়াত ফাইবাৰত তুমি বেছিভাগ মানুহ মানে পাকিস্তানৰ ফালৰ মানুহ পাবা আৰু তেওঁলোকে বহুত ভাল কৰি আছে ঠিক আছে 4.9 ৰেটিং আছে ইয়াত ঠিক আছে মানে কি 200 ওপৰত ৰিভিউজ পাইছে এই ল'ৰাজনে ঠিক আছে ভাৰ্চুৱেল এছিষ্টেণ্ট হয় এইফালে তুমি চাবলৈ পাৰা পেকেজ কিছুমান আছে ঠিক আছে প্ৰথম পেকেজটো হৈছে বেছিক পেকেজ এটা I will be your virtual assistant for 1 hour এঘণ্টাৰ কাৰণে ভাৰ্চুৱেল এছিষ্টেণ্ট হ'ব আৰু 440 টকা প্ৰায় মানে চাৰ্জ কৰিব এঘণ্টা ঠিক আছে তাৰপিছত এটা ষ্টেণ্ডাৰ্ড পেকেজ এটা আছে মানুহজনৰে গ'ল্ড পেকেজ আছে তাত 1750 টকা এটা চাৰ্জ কৰিব I will be your personal virtual assistant for 4 hours 4 ঘণ্টাৰ কাৰণে 1750 টকা ল'ব আৰু প্ৰিমিয়াম চবতছে যোনটো ইয়াত তিনিটা পেকেজ থাকিবলৈ পাৰে ফাইবাৰত তাত ল'ব
তাত 14 ঘণ্টাৰ কাৰণে এটা মানে ধৰা ভাৰ্চুৱেল এছিষ্টেণ্ট হ'ব 14 ঘণ্টাৰ কাৰণে আৰু তাৰ পৰা ল'ব 5200 ঠিক আছে মানে কি 5260 টকা প্ৰায় মানে হৈ যায় ঠিক আছে সো 14 ঘণ্টা কাম কৰাৰ কাৰণে মানে 5200 টকা ল'ব আৰু তাৰ পিছত মানে 1700 টকা আৰু এটা আছে ষ্টাৰ্টিংয়ে মানে ধৰা 440 টকাৰ পৰা হয় মানে মানুহজনৰ ঠিক আছে তেনেকুৱা বহুত আছে ইয়াত ফাইবাৰত যদি আমি বেসিকটো চাবলৈ যাওঁ বেসিক প্ৰাইচটো মানে এটোৰ পৰা ষ্টাৰ্ট হয় 440 টকা 480 টকা তেনেকুৱা পৰা মানে গিগলা ষ্টাৰ্ট হয় ঠিক আছে সো এতিয়া এই মানুহজনৰ কামটো কি হয় ঠিক আছে মানুহজনে কি কৰিবলৈ পায় তোমাৰ বিহাবত ঠিক আছে সো ফৰ এক্সাম্পল ইউটিউবাৰ এজনৰ ওচৰলৈ গ'ল সেই ইউটিউবাৰ এজনৰ বিহাবত কি কৰিবলৈ পাৰিব বা কোম্পানী এটা ওচৰলৈ গ'ল কোম্পানী এটা বিহাবত মানে কি কাম কৰিবলৈ পাৰিব সেইটোৱে আমি চাম এতিয়া ইয়াত ডিপ্লাই ধুনীয়াকৈ থৈ দিছে পাৰ্সোনেল ভাৰ্চুৱেল এছিষ্টেণ্ট প্ৰডাক্ট লিষ্টিং কৰিব পাৰিব ঠিক আছে প্ৰডাক্ট লিষ্টিং কৰিব তাৰপিছত কল কলিং কৰিব ঠিক আছে ফোনো কৰিব মানে কল কলিং মানে আমি মই কল ইমেইলৰ কথা কৈছো ৰাইট সো কল ইমেইল মানে আমি অচিনাকি মানুহক মানে ইমেইল পঠিয়া বুলি কওঁ তেনেকৈ অচিনাকি মানুহক মানে কল কৰিব এই মানুহজনে ঠিক আছে বেলেগৰ বিভাগত সো পাৱাৰ পইণ্ট প্ৰেজেন্টেশনছ কৰি দিব ঠিক আছে পাৱাৰ পইণ্টৰ প্ৰেজেন্টেশন বনোৱা কাম কৰিব চেট সাপোৰ্ট কৰিব মই কলো যে বহি পেলাই সেই মানুহজনৰ চেট কৰা সময় নাই সো এই মানুহজনে সেই মানুহজনৰ বিভাগত মানে সেই ক্ৰিয়েটৰজনৰ বিভাগত মানে চেট কৰিব মানুহৰ লগত ঠিক আছে তাৰপিছত সোশ্যাল মিডিয়া মেনেজমেন্ট কৰিব সোশ্যাল মিডিয়া মেনেজমেন্ট মানে হৈছে পোষ্ট বা ৰীল সিল সেই মানুহজনৰ ইউটিউবাৰজনে বহি পেলাই এতিয়া ৰীল সিল ভিডিঅ' চিডিঅ' আপলোড দি থাকিবলৈ সময় নাই সেইবিলাক ঠিক আছে সো সেই আপলোড দিয়া কেপশন সেপশন লেখা তাৰপিছত ষ্টৰি লগোৱা ৰাইট কমেন্টছৰ ৰিপ্লাই দিয়া সব এই মানুহজনে কৰিব ঠিক আছে ভাৰ্চুৱেল এছিষ্টেণ্ট জনে কৰিব তাৰপিছত ৱেব ৰিচাৰ্চ কৰিবলৈ পাৰিব ইমেইল মেনেজমেন্ট যেনেকৈ কল ইমেইলিং হওক বা ইমেইলছ আহি আছে সেই ইমেইলবিলাকৰ ৰিপ্লাই কোনটোক দিবলৈ লাগে কোনবিলাক ইমেইল ডিলিট কৰিবলৈ লাগে ৰাইট সো ৰিপ্লাই কি দিবলৈ লাগে সব মানে ইমেইল মেনেজমেন্ট মানে মানুহজনে কৰিব সব প্ৰজেক্ট মেনেজমেন্টটো আছে ঠিক আছে সো ভাৰ্চুৱেল এছিষ্টেণ্টৰ মই যদি কথা ক'বলৈ যাওঁ তোমাৰ প্লাছ পইণ্ট এইটোৱে হয় যে তুমি সব কৰিবলৈ পাৰিবা ঠিক আছে সেই মানুহজনৰ বিভাগত যাৰ কাৰণে তুমি কাম কৰিবা সেই মানুহজনৰ বিভাগত তুমি সব কৰিবলৈ পাৰিবা এনেকুৱা একো নাই যে এইটো কৰিবলৈ নোৱাৰা সেইটো কৰিবলৈ নোৱাৰা ঠিক আছে এতিয়া 8টা বস্তু আছে যোনজন এই মানুহজনে প্ৰভাইড কৰি আছে ঠিক আছে বাকি এইবিলাকটো হেৰিয়ে হয় এতিয়া আমি বেলেগ এজন মানুহ চাওঁ বেলেগ এজনে কি দি আছে কি কথা কৈ আছে এই ছোৱালীজনীয়ে চাওঁ আমি এইজনী পাকিস্তানৰ চোৱা মই বেছিভাগ কৈছো ন ফাইবাৰত বেছিভাগ তোমাৰ টপত যোনবিলাক বহি আছে ন সেইবিলাক পাকিস্তানীবিলাক বহি আছে ৰাইট একো বেয়া কথাও নহয় ৰাইট সো এই ছোৱালীজনী মানে 440 টকাৰ পৰা ষ্টাৰ্ট হয় ডেইলি পেকেজ হয় এছিষ্টেণ্ট টক ইমেইল হেণ্ডলিং কৰিব কাষ্টমাৰ চেট সাপোৰ্ট আছে সোশ্যাল মিডিয়া মেনেজাৰ আছে এনিথিং এলছ ৰাইট $5 per hour ৰাইট $5 per hour মানে এই ছোৱালীজনী ল'ব ৰাইট ডেইলি পেকেজটো এদিনৰ কাৰণে তাৰপিছত উইকলি পেকেজ এটা আছে উইকলি পেকেজটোত মানে 8760 টকা মান ল'ব ৰাইট 8760 টকা ল'ব গোটেই সপ্তাহটোৰ কাৰণে 7 দিনৰ কাৰণে তাতো এই এছিষ্টেণ্ট টক মানে সেই মানুহজনৰ বিহাফত মেছেজত কথা পাতিব ইমেইলছত কথা পাতিব ৰাইট কাষ্টমাৰ চেট সাপোৰ্ট আছে সোশ্যাল মিডিয়া হেণ্ডলাৰ আছে এনিথিং এলছ মানে কিবা বেলেগ লাগিলেও মানে কৰি দিব সেইবিলাক ৰাইট তাৰপিছত প্ৰিমিয়াম পেকেজটোত এটা মান্থলি পেকেজ আছে য'ত মানে 26000 টকা ল'ব 26000 টকা ল'ব গোটেই মাহটোৰ কাৰণে মানে ধৰা বস্তু মানে কৰি দিব কামবিলাক কৰি দিব যি য'ত কাম নাথাকক কিয় যোনবিলাক মানে ধৰা টুকুৰ কামবিলাক হয় যোনবিলাক ইম্পৰ্টেণ্ট হয় কিন্তু তোমাৰ সময় দিবলৈ মানে ইমান বেছি নহয় তুমি তোমাৰ সময় নহ'লেও হ'ব বেলেগৰ সময় তুমি লেভাৰেজ কৰিবলৈ পাৰা তাত মানে ভাৰ্চুৱেল এছিষ্টেণ্টৰ কাম থাকে ঠিক আছে এতিয়া ৰিচ আউট কি ক'ত কৰিব লাগে মই অবভিয়াছলি কম সেইটো অকণ দেৰি ধৈৰ্য ৰাখা সো এতিয়া বস্তুটো হৈছে যে ফাৰ্ষ্ট তুমি এইটো কামেই কৰা যে ফাইবাৰত এটা নিজৰ একাউণ্ট খুলি লোৱা ঠিক আছে মই আগতো কৈছো যে ফাইবাৰত কম্পিটিশ্যন আপৱৰ্কত কম্পিটিশ্যন বহুত আছে আপৱৰ্ক বুলি প্লেটফৰ্ম এটা আছে মই দেখাই দিওঁ সেইটো ঠিক আছে সো আপৱৰ্ক বুলি যেতিয়া মাৰি দিম সেইটো এইটো ছেকেণ্ডটো হয় মাৰ্কেট প্লেচ হয় ঠিক আছে সো ইয়াত যদি মই সাৰ্চ কৰোঁ ভাৰ্চুৱেল এছিষ্টেণ্ট চাওঁ কি ক'ত আহে ভাৰ্চুৱেল এছিষ্টেণ্ট টপতে ওলাই গৈছে ৰাইট সেইবিলাক সব এতিয়া ৰিচ ওৱান চোৱা এগেইন তোমাৰ হেৰিয়ে হয় পাকিস্তানী হয় ৰাইট সো পাকিস্তানী ইয়াত ওলাই গৈছে সব মানে ইয়াত ভৰ্তি মানে পাকিস্তানী ঠিক আছে ফ্ৰিলান্সিং বেছিভাগ মানে পাকিস্তানৰ ফালৰ মানুহবিলাকেই কৰে ৰাইট ইয়াত তোমাৰ মানে আপৱৰ্কত কি হয় আৱাৰলি বেচিছত হয় ঠিক আছে তাত যেনেকৈ তোমাৰ এতিয়া ডেইলি বেচিছত পে' কৰিবলৈ লাগে ফাইবাৰত তাৰপিছত মান্থলি বেচিছত পে' কৰিবলৈ পাৰি ইয়াত মানে সব তোমাৰ আৱাৰলি বেচিছত হয় বেছিভাগ বস্তু ঠিক আছে সো ইয়াত যদি মই এটাত ক্লিক কৰি দিওঁ ৰাইট সো বাহাৱলনগৰ পাকিস্তান ৰাইট সো পাকিস্তানৰ মানুহ হয় তাৰপিছত ইয়াত যদি মই তলত যাওঁ ভাৰ্চুৱেল এছিষ্টেণ্ট লিড জেনেৰেশ্যন কৰি দিব ডিজিটেল মাৰ্কেটিং ষ্ট্ৰেটেজিষ্ট হয় $100 ল'ব পাৰ আৱাৰ ঠিক আছে $100 পাৰ আৱাৰ মানে প্ৰায় $5 400 হয় প্ৰায় মানে 500 550 600 টকামান মানে পাৰ আৱাৰ ল'ব ঠিক আছে বেয়া নহয় এইটো বস্তু ৰাইট সো সেইকাৰণে মই কথাটো কৈ থাকোঁ যে তোমালোকে স্কিল শিকা তুমি যেতিয়ালৈকে স্কিল নিশিকিবা তেতিয়াহ'লে এইবিলাক বস্তু কাম নিদিব মই এতিয়া চাই পেলাই মানুহটোক কৈ দিম
যে মানে এই মানুহটোৱে কিমান পইচা ঘটি আছে ঠিক আছে তুমি ক'বলৈ নোৱাৰা মানে কি এতিয়া চোৱা মই ভাৰ্চুৱেল এছিষ্টেণ্ট বুলি মাৰাৰ লগে লগে এই ল'ৰাজন একদম টপত আহি গ'ল এতিয়া টপত যোনজন আছে মানুহে অবভিয়াছলি সেই টপত থকা মানুহজনৰ ওচৰতে যাব ফাৰ্ষ্ট অফ অল ৰাইট বাকীবিলাক তুমি পিছৰ কথা হ'ব ঠিক আছে ভাল কাম যেনে যোনে কৰি গৈ থাকিব সেই এই ফাৰ্ষ্ট পেজত অহাটোৱে মানে ডাঙৰ কথা হয় ইয়াত ঠিক আছে সেইকাৰণে মই এটা ভিডিঅ' বনাইছিলোঁ যে বহুত কম্পিটিশ্যন আছে ফাইবাৰ আপৱৰ্কত আৰু তাৰ কাৰণে তোমালোকে কেনেকৈ কৰি পেলাই ক্লাইণ্টছ পাবলৈ পাৰা চ' সেইটো মই কৈছিলোঁ সেইটো মই আকৌ এইটো ভিডিঅ'টো ক'ম চ' প্ৰথম কথাটো মই ফৰ চিয়'ৰ মানে তোমালোকক ৰিকমেণ্ড কৰিম যে এইকেইটা বহুত ডাঙৰ প্লেটফৰ্মছ হয় য'ত ক্লাইণ্ট নিজে আহে ইয়াত ঠিক আছে ক্লাইণ্টে মানে ফ্ৰিলান্সাৰ্ছ বিচাৰি আহে যোনে তেওঁলোকৰ কাৰণে কাম কৰি দিবলৈ পাৰে চ' এইকেইটা তোমালোকে এৰিবলৈ নালাগে কিবা এটা বস্তু যদি পাই আছা অভিয়াছলি ফ্ৰীতে এইটো ফ্ৰীতে তুমি একাউণ্ট ক্ৰিয়েট কৰিব পাৰা চ' দুইটাতে একাউণ্ট ক্ৰিয়েট কৰিলা ফাইবাৰ আপৱৰ্কত বাট ডিপেণ্ডেণ্ট হ'বলৈ নালাগে ইয়াৰ ওপৰত ঠিক আছে এতিয়া কি কৰিবলৈ লাগে মই কৈ আছোঁ তোমালোকে এতিয়া চোৱা মই যেনেকৈ আমাৰ কাৰণেও ভাৰ্চুৱেল এছিষ্টেণ্ট এজনে কাম কৰে ঠিক আছে আমি লিডছ ওলাম ৰাইট চ' আমাৰ ক্লাইণ্টছ থাকে আমাৰ এটা পাৰ্টিকুলাৰ নিচ থাকে য'ত আমি মানে লিষ্ট মানে ইমেইল পঠিয়াবলৈ লাগে মেছেজ কৰিবলৈ লাগে ৰাইট চ' ইয়াত তোমালোকে চাবলৈ পাৰা এইবিলাক লিডছ ওলাই দিছে আমাক মানুহ এজনে ৰাইট চ' ভাৰ্চুৱেল এছিষ্টেণ্টে হয় তেওঁ চ' দিনে খালি আমাক 25টা 30টা তেনেকৈ লিড ওলাই দিয়ে মানে কি ইয়াত ইউটিউবৰ চেনেলটো হেণ্ডেল থাকিব ইয়াত ইনষ্টাগ্ৰামৰ হেণ্ডেলটো থাকিব ৰাইট চ' এইবিলাক বস্তু মানে আমাক কৰি দিয়ে এতিয়া আমি নিজৰ মতে মানে মাৰ্ক কৰি গৈ আছোঁ যোনে ৰিপ্লাই দিছে যাক আমি মানে ধৰা আমি নিজে ৰেড লিষ্ট কৰি দিছোঁ চ' বস্তুবিলাক আমি নিজে কৰি পেলাই গৈ থাকোঁ নিজৰ মতে ঠিক আছে চ' আমাৰ কাৰণে মানে বহুত বেছি হেল্পফুল হয় কাৰণ কি আমি অলৰেডি এটা বিজনেছত আছোঁ আৰু এইটো বস্তু আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় কিন্তু আমি সময় নিদিলেও হয় সেইটো বস্তুত বেলেগে দিলেও হয় ৰাইট আমি য'ত দৰকাৰ আমাৰ থাকিবলৈ যেনেকৈ মিটিং কৰিবলৈ লাগে ইয়াত মিটিং যেতিয়া আমি ইমেইলখিনি পঠিয়াম মিটিং ফিক্স হ'ব মিটিং কৰিবলৈ লাগে চ' সেইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় ক্লজিং কৰিবলৈ লাগে ৰাইট চ' সেইটো মোৰ কাৰণে ইম্পৰ্টেণ্ট হয় মই সেইটো বস্তু বেছিকৈ মন দিম যে সেইটো বস্তু মই কেনেকৈ ভাল হ'বলৈ পাৰোঁ এই বস্তুটো বেলেগেও মোৰ কাৰণে কৰিবলৈ পাৰে সেইকাৰণে আমি আউটচ'ৰ্চ কৰি দিছোঁ সেইটো বস্তু ঠিক আছে চ' সেইটো বস্তুতে তোমালোক মানে কাম আহিবলৈ পাৰা বহুত মানুহ এনেকুৱা থাকে মোৰ কথাই কোৱা নাই বহুত মানুহ এনেকুৱা থাকে যোনে আউটচ'ৰ্চ কৰাব বিচাৰি থাকে যোনটো তেওঁলোকৰ কাৰণে মানে বিজনেছৰ কাৰণে ইম্পৰ্টেণ্ট হয় কিন্তু তেওঁলোক নাথাকিলেও চলি যায় সেই বস্তুটো ৰাইট চ' তেতিয়া মানে তুমি সেই বস্তুবিলাকৰ কাম আহিবলৈ পাৰা কিন্তু কথা সেইটোৱে হয় যে কাম জানিবলৈ লাগিব ঠিক আছে মই সেইকাৰণে মানে চিলাই থাকোঁ যে স্কিল শিকিব লাগিবই ঠিক আছে এতিয়া ইমেইল মেনেজমেণ্ট কৰা একো ডাঙৰ কথা নাই তোমাৰ তালৈ সেই ব্ৰেণ্ডটোৰ ওচৰলৈ সেই মানুহজনৰ ওচৰলৈ কিবা এটা ইমেইল আহিছে তুমি সেই মেইলটো কি কৰিবলৈ লাগে প্ৰথম শিকি ল'বা মানুহজনৰ পৰা তাৰপিছৰ পৰা তুমি নিজে দিবলৈ পাৰিবা ৰাইট চ' সেইটো তোমাৰ ওপৰত কথা তুমি কি ছাৰ্ভিচেছ প্ৰভাইড কৰা ইয়াত ধুনীয়াকৈ খালি ইয়াত যেনেকৈ ল'ৰাজনে ইয়াত এনেকৈ বনাই পেলাই ৰাখিছে এইখন দেখি পেলাই মই গম পাই যাম যে কি মানে ডেলিভাৰ কৰিব পাৰিব ল'ৰাজনে ৰাইট চ' মই এনেকৈ এখনে বনাই ল'বা বা ধৰা ভিডিঅ' এটা বনাই পেলাই ভালকৈ এনেকৈ মই যেনেকৈ ভিডিঅ'টো বনাইছোঁ এনেকৈ ভিডিঅ' এটা শ্বুট কৰি দিবা তাত কৈ দিবা যে কি ক'ত তুমি প্ৰভাইড কৰিবলৈ পাৰা আৰু তাৰপিছত ভিডিঅ'টো ইয়াত আপলোড কৰি দিবা মানুহে ভিডিঅ'টো চাই পেলাই গম পাই যাব যে তুমি কি মানে ছাৰ্ভিচেছ প্ৰভাইড কৰি আছা ঠিক আছে এইটো হৈ গ'ল এতিয়া ঠিক আছে এতিয়া তুমি কি কৰিব লাগিব তুমি যদি ধৰা মই অলৰেডি ক'লোঁ যে ইয়াত ডিপেণ্ডেণ্ট থাকিবলৈ নালাগে ফাইবাৰ আপৱৰ্কৰ ওপৰত কাৰণ কম্পিটিশ্যন বহুত আছে ঠিক আছে এতিয়া তুমি ইমেইল কৰিবলৈ লাগিব ঠিক আছে এতিয়া তুমি ফৰ এক্সাম্পল মই ইমানজনৰ কথা কৈছোঁ ঠিক আছে মই এনেই ফৰ এক্সাম্পল ৰেণ্ডমলি মই দেখা আছোঁ চ' এইটো মই ইউটিউব চেনেল এটা খুলিলোঁ ৰাইট চ' ইউটিউব চেনেলটো খুলি পেলাই মই ইয়াত কি কৰিলোঁ মই দেখিছোঁ যে এইটো ডাঙৰ চেনেল হয় ৰাইট চ' এওঁৰ কিছুমান বস্তু থাকিব এই মানুহজনৰ কিছুমান বস্তু থাকিব যোনবিলাক মানে চবতে মানে টাইম দিবলৈ নোৱাৰে চ' তুমি যদি সেইবিলাক বস্তু কৰি দিবলৈ পাৰা তেতিয়াহ'লে মানে বহুত বেছি ভাল হয় ৰাইট চ' ইয়াত মই এবাউট ছেকশ্যনত যাম সেই এবাউট ছেকশ্যনটোত গৈ পেলাই চাম যে ইনষ্টাগ্ৰাম আছে নে নাই মানুহজনৰ ইনষ্টাগ্ৰাম যদি মই পাই গ'লোঁ তেতিয়াহ'লে ডাইৰেক্টলি মই এইটো ইনষ্টাগ্ৰামত গুচি গ'লোঁ তাৰপিছত ইমেইল আছে নে নাই মই চাম ৰাইট যদি ইমেইল আছে তেতিয়াহ'লে মই ইয়াত ভেৰিফাই কৰি ল'লোঁ তাৰপিছত ইমেইলটো ওলাই ল'লোঁ ইমেইলটো ওলোৱাৰ পিছতে মই সেই মানুহজনক চিধা মানে ইমেইল কৰিলোঁ এইটো মই ইমেইল ইয়াত পাই গ'লোঁ চিধা মই মানুহজনক ইমেইল কৰিব পাৰিম ইমেইলো কৰি দিম আৰু লগতে মানে মই মেছেজো কৰি দিম ইনষ্টাগ্ৰামত ঠিক আছে চ' ডেইলি যদি তুমি 10টাকেও ষ্টাৰ্ট কৰা ঠিক আছে কমাই পেলাই ষ্টাৰ্ট কৰা 10টা তাৰপিছত 13টা কৰা তাৰপিছত 15টা কৰা 20টা কৰা চ' এনেকৈ যদি গৈ থাকা তেতিয়াহ'লে মানে বহুত বেছি ভাল হয় ঠিক আছে ট্ৰাই কৰিবা যে এইজন মানুহটো ফলোৱাৰ্ছ বহুত বেছি হয় ঠিক আছে 9 লাখ ফলোৱাৰ্ছ হয় ইনষ্টাগ্ৰামত ঠিক আছে চ' 9 লাখ ফলোৱাৰ্ছ যদি দেখিছা বহুত কম চান্সেছ থাকে যে সেই মানুহজনে তোমাক ৰিপ্লাই দিব ঠিক আছে যদি 40,000 থাকে যদি 50,000 থাকে ঠিক আছে যদি 60,000 থাকে 1 লাখত যে যাৰ ফলোৱাৰ্ছ কম থাকে তেওঁলোকৰ মানে ৰিপ্লাই দিয়াৰ চান্সেছটো মানে অকণ বেছি হয় ঠিক আছে ইউটিউবৰ মই ইমেইলৰ কথা কোৱা নাই কাৰণ কি ইমেইলত এইবিলাক মানুহ বহুত বেছি এক্টিভ থাকে ইমেইলত ৰিপ্লাই অহা চান্সটো বহুত বেছি হয় আমিও সেইকাৰণে মানে ইমেইলছে মানে প্ৰিফাৰ কৰোঁ বেছিকৈ কিন্তু তুমি যিহেতু নতুন হয় শিকি আছা বস্তুবিলাক ৰিচ আউট যিমান মানুহক ৰিচ আউট কৰিবা সিমান মানুহক মানে ৰিপ্লাই অহা চান্সেছটো বেছি বাঢ়িব মই অলৰেডি কৈ পেলাই থৈ দিছোঁ ঠিক আছে চ' ৰিপ্লাই আহিব মেছেজৰ কথা পতা হয়তো বা কল এটাত লৈ আহা কলটো বহুত বেছি এফেক্টিভ হয় এনেকুৱা জুম কল এটাত লৈ আহা গুগল মিটত লৈ আহা তাত ভালকৈ বুজোৱা কথাবিলাক যে মই এইটো কৰিবলৈ পাৰিম সেই মানুহজনৰ কিবা কুৱেশ্যনছ থাকিব সেইবিলাক ৰিপ্লাই দিয়া তাৰপিছত মানে নিজৰ চাৰ্জটো কৈ দিয়া যে মই $5 প্ৰতি ঘণ্টা ল'ম
বা ইমান ডলাৰ মই প্ৰতি ঘণ্টা ল'ম ৰাইট চ' সেইটো মতে মানে ডিছকাশ্যন কৰি পেলাই যদি ক্লাইণ্টজনক ভাল লাগে তেতিয়াহ'লে আগবাঢ়িবা যদি ভাল নালাগে তেতিয়াহ'লে বহুত মানুহ আছে অলৰেডি লাইনত যোনে কৰাবলৈ বিচাৰিছে চ' তেওঁলোকে কাম কৰাবলৈ বিচাৰিছে তুমি খালি ৰিচ আউট কৰিবলৈ হ'ল তোমাৰ কামটো হ'ল খালি ৰিচ আউট কৰা ভালকে ৰিলিজিয়াছলি ডেইলি 10টা 13টা 15টা তেনেকুৱা ইমেইলছ কৰা মেছেজেছ কৰা ইনষ্টাগ্ৰামত ফেচবুকতো ৰিচ আউট কৰিবলৈ পৰা ঠিক আছে বহুত ৱেজ আছে সেইবিলাক চ' সেইবিলাকত থ্ৰু দি ৰিচ আউট কৰাগৈ আৰু ফৰ চিয়'ৰ ক্লাইণ্ট এবাৰ এটা নহয় এটা তুমি পাই যাবাই ঠিক আছে এবাৰ যদি ষ্টাৰ্টিং হৈ গ'ল তাৰপিছত দেৰ ইজ ন' লুকিং বেক তুমি অবভিয়াছলি মানে সেই মানুহজনৰ কাৰণে তুমি কি হেল্প কৰিছা ছেকেণ্ড ক্লাইণ্টজনৰ কাৰণেও তুমি মানে সেই এক্সাম্পল এটা ছেট কৰি দিবলৈ পাৰিবা যে মই এই মানুহজনৰ কাৰণে কি কাম কৰিছোঁ চাওক আৰু আপোনাৰ কাৰণে মই ছেম কৰি দিবলৈ পাৰিম এইটো ৰিজাল্টছ মই আনি দিব পাৰিম ঠিক আছে চ' বস্তুবিলাক তেনেকৈ চলে চ' আই হোপ তুমি ভেলিউ পালা চাগে বহুতখিনি চ' এইটো এটা নতুন অপৰচুনিটি ক'বলৈ গ'লে নতুনটো নহয় বহুত মানুহ এৱেৰ হয় কিন্তু বহুত স্পেচ বাকী আছে এতিয়াৰ পৰা যদি ষ্টাৰ্ট কৰা তেতিয়াহ'লে আগলৈ গৈ পেলাই মানে বস্তুবিলাক ডাঙৰ হ'ব ৰাইট পিছে তুমি জানানে যে এনেকুৱা এটা স্কিল আছে যোনটো তুমি একদম সৰু স্কেলৰ পৰা ষ্টাৰ্ট কৰি পেলাই একদম ডাঙৰ লেভেললৈকে এইটো নিবলৈ পাৰা য়েছ সেইটো হৈছে গ্ৰাফিক ডিজাইনিং চ' গ্ৰাফিক ডিজাইনিং তুমি এজন ফ্ৰেছাৰ হিচাপে এজন বিগিনাৰ হিচাপে স্ক্ৰেচৰ পৰা কেনেকৈ ষ্টাৰ্ট কৰিবলৈ পাৰা আৰু এক্সপাৰ্ট লেভেললৈকে কেনেকৈ যাবলৈ পাৰা চব মই ভিডিঅ'টোত এক্সপ্লেইন কৰি পেলাই থৈ দিছোঁ চ' পটাপট যোৱা ভিডিঅ' লিংকটো মই ইয়াত দি দিছোঁ পটাপট চোৱাগৈ ভিডিঅ'টো আৰু শিকা যে কেনেকৈ বস্তুবিলাক তুমি কৰিবলৈ পাৰা